टाइम विशेष चर्चा लो मैं प्रांजल प्रदीप हजरीका अपने स्वागत ज्ञापन करूर्त मैं एन विशेष पत्र देखा विचार टाइम एक्सक्लूसिव मुहूर्त हासिना बेगमे आम हाथ दी है लखीमपुर उपायुक्त दिया कमप्लेन उपायुक्त कमप्लेन दी जीवन भाबुकी कार भाबुकी एडिशनल एस पी रुणा नेग संजीव बरा नावबैसा आरक्षी चौकी भारप्राप्त विषया विष्णु देउरी उपपरिदर्शक एने धरण गई एक बारे जो शेषर तो मैं न नम्बर तो जो चाँ आजगर आलिक षोलो तारिखे और एने धरण भाबुक पत्र विशेषको जिला उपायुक्त कार्यालय गई से कि आपनार नाम एडिशनल एस पी नाम एने धरण नोटिस गई से जिला उपायुक्त कार्यालय कि एडिशनल एस पिये क्यों যে আপোনাৰ প্ৰতি অভিযোগ আছে আপুনি এনেকা কি কোন দিছে এটো এটো নোটিছ আৰু দায়বদ্ধতা আয়োগৰ পৰা দায়বদ্ধতা আয়োগৰ পৰাও দিছে কিন্তু আপোনাক কিন্তু কৈ আছে যে আপোনাৰ প্ৰতি হেৰি আছে কমপ্লেইন আছে ৰুণা নেউগে হ্যাঁ ৰুণা নেউগে মোৰ ওপৰত যদি কিবা কমপ্লেইন আছে মই যদি দুই নম্বৰৰ কিবা কেছত হুমাই যদি হিয়তে যদি দিছে হেবিলাক পুলিছে কি মই ধৰা নাই মোক পুলিছে ধৰক মই তো বয় কৰা নহয় মোক পুলিছে ধৰক যদি মই কৰা নাই মই কিয় বয় কৰিম মই তো ডিজিপি ছাৰৰ ওচৰ লৈকে আহি আছো ডিজি ছাৰৰ ওচৰ লৈকে গৈ আছো আৰু আইসিক আপুনি ভিডিঅও দিছে হয় ভিডিঅও দিছো থানালে গৈয়ে আছো কোনবা থানালে মোৰ ওপৰত কেছ আছে 1 এপ্ৰিল তাৰিখে ইমান দিন এৰেষ্ট কৰা নাই এপ্ৰিল তাৰিখে কৈছে যে মোৰ ওপৰত কেছ আছে এটা কেছ হিয়তে দেখাই দিয়কচোন মোক আৰু কি কনসালক পৰা মানে रुणा नेउगक चेलेंज ठीक है मोर ऊपर अभियोग गोचर आज मैं मानि लैसो किन्तु मुख्य ग्रेप्तार कर ना आपुनी तो एडिशनल एसपी पर्यायर विषय एपीएससी पास करी आपुनी चाकरी करिसे কিটো কৰিছে আপুনি হয় আৰু এখন পত্ৰ মই তাক চেলেজ কৰিছো কি আপোনালোকে নারায়ণপুৰ থানাক মাটি দিও কাক মাটি দিও মোক এৰেষ্ট কৰি লৈ যাওক মোক যদি মই যদি কিবা কৰিছো তেতিয়া ওলাব মই তো একো কৰা নাই মই দুই নম্বৰী পাৰ্টি ধৰুৱাৰ কাৰণে কি আপোনালোকে যেতিয়া জুনমনি ৰাবাৰ ওপৰত এজাহাৰ লব পাৰে হেতু বুলি ভাবিছে নেকি যে মোৰ ওপৰত এজাহাৰ লৈ এজনী পুলিচ বিষয়ৰ ওপৰত আপোনালোকে এজাহাৰ লৈ ডিমান্ড কৰি থাকিব পাৰে মই আজি দুখীয়া মানুহৰ ঘৰৰ ছোৱালী মোৰ ওপৰত এফআইআৰ লৈ আপোনালোকে কি কৰিব জেলত বহি থাকিলে তো মোৰ ভালে হ'ব মিছা नोटिस गुजे मोर नाम कमप्लेन दिखे नोटिस गई मोक माति दायबद्धता आयोग अफिस कार्यालय छह तारिखे ना ना छिखे माति से स्टेटमेंट खि मोर हम माति से स्टेटमेंट दियार आगते मोर मोक सहयोग मानु आुनमणि राभा और दल संगठन विभिन्न मानु सहयोग दल संगठन विभिन्न मानने उच्च पदर मानुर टार्गेट टार्गेट फसाई दी बोली कोई बैठो अपनी देखो एक एप्रिल पत्र लिखी हेरिले जी पी सिंह संचालक प्रधान लिखे एक तारिखे दिया एक एप्रिल लिखी आरक्षी संचालक प्रधान आम देखाई दीसूँ जी तथ्य दी है तथ्य खी राजा राइजक देखा विचार एक एप्रिल लिखी से तारीख तो आरक्षी संचालक प्रधान लिखी से हासिना बेगम है एक तारिखे अपनी हाँ जुनमणि बैदर का जुनमणि बैद कौन लास्ट फोन तो अपनी कले कैसे अपना जीवन भाबुकी मानने स्पष्टको कैसी अपना लखीमपुर केस तो कारण सीरियसली फोन तो निजर ठीक ना बहुत सीरियसक मोक कैसे बैद तुम गुसि तुम मत मैं तक जानसो बैदे मोर हाथ तो पैसारो एट कथा खर्चा ना मैं के जाम बैदे कैसे खर्चाले तुम चिंता नागे मैं दी आसो तुम गुसि गाड़ी एन रिजार्व कर लो अहा तुमक धरी पेल मार पेल हेनेक कै कि মুখ যেতিয়া কই দিলে তেতিয়া মই কৈছো কালিলে ৰাতিপা আহি আছো হেতু ৰাতিৰ ভিতৰতে বাইদেউ মৃত্যু হ'ল মানে কি জানি বাইদেউ আপোনাক নিবলৈও কৈ থাকিব পাৰে আপোনাৰ জীৱনটোৰ কাৰণে হয় হয় মোৰ জীৱনটো হয়তো কিমান বাইদেউৰ লগত থাকিলে বাইদেউ বাইদেউ হবলা বাছি গল হেতে কিন্তু হেই ৰাতিতে বাইদেউক মৃত্যু মাৰি পেলোৱা হৈছে হেতুটো মই আৰু কবই কবলৈ কথা এতিয়া হে চক্ৰটো কত আছে বাইদেউ হাসিনা বাইদেউ হে চক্ৰটো এটা কত এই চক্ৰটো লখিমপুৰত আছে এতিয়া এটা লখিমপুৰত আছে হয় লখিমপুৰত আছে মেইন কাল হল বাইদেউ আৰু এতিয়া আপোনাক জুনমণি মেইন কাল কি হল বাইদেউৰ মেইন কাল কি হল বাইদেউৰ জুনমণি ৰাভা বাইদেউৰ মেইন কাল হল মই আপোনাক এটা বস্তু দেখাব কেতিয়াবা দেখাব কি দেখাব কি আছে আপোনাৰ সব আপুনি কৈ আছিল আপোনাক সহায় কৰি আছিল তেতিয়া লৈকে আপুনি উলাই লক মানে মুখ জুনমণি ৰাভা বাইদেউয়ে
घर मानुर प्रब्लेम चुआ मेला कि জুনমণি বাইদেউ টার্গেট হৈ পৰিলে নি নকল সোণৰ বেপাৰী আৰু এই আপুনি মুখ্যমন্ত্রী কিবা কব খুজিব নেকি কিয়নো মুখ্যমন্ত্রী গৰাকীয়ে কিন্তু যথেষ্ট নিকা ৰাজ্যখন যথেষ্ট নিকা ৰাখিবলৈ বিচাৰে আৰক্ষী ফ্রি হ্যান্ড এৰি দিছে কিন্তু এতিয়া তাৰেই যেন আপোনাৰ অভিযোগৰ ভিত্তিতে মই কৈছো তাৰেই যেন একাংশই হুজুক লৈছে আৰক্ষী কয় কোনো কেছ পেন্ডিং থাকিব নালাগে কিন্তু এতিয়া লক্ষীমপুৰ আৰক্ষীয়ে পেন্ডিংটো দূৰৰে কথা কেছ ৰেজিষ্টাৰেই নকৰে ডেট নথকা কেছ এফআইআৰত লয় জিপি সিংও এজন দক্ষ বিষয়া সকলোৱে জানে গতিকে আস্থা আছে গতিকে ভিজিলেন্সটো এখন এজাহাৰ দিছো মই এটো উলাছন সিএম ভিজিলেন্স হয় জালি নোট চক্রটোয়ে আই সি এর সন্মুখতে মোক পিস্তল ধরেছিলে মোক স্বীকার করা বলে সেইটো সময়ত এটো কৈ আছিলে যে তোর বাইদেউ হাসিনা হাসিনা বেগমে হাসিনাই মানে কি নগাঁও দিও মানে আমার মানুষবিলাক ধরাই আছে তো সাবি হে বাইদেউর উপরতো কেস লৈছো চাবি হয়তো এই দুদিনের ভিতর বাইদেউর কি হয় জেলত পঠিয়াম জুনমণি এবার কথা কইছে তনে হ্যাঁ জুন 12 তারিখে কইছে হ্যাঁ 12 তারিখে কইছে জালি নোট ব্যবহারী চক্রটুয়ে কইছে মানে অপহরণ করা টাইম অপহরণ করা টাইম জিতু আপনা আরক্ষী আর জালি নোট সরবরাহকারী আপনা 12 মে 12 মে প্রান্ত 12 মে তারিখ তো মনে রাখিব তারিখ তো 12 মে বর্ষলা যেতিয়া মুখে নকল চক্র জালি নোটর চক্রর উসরত লৈ গৈছিলে আইসিএ তেতিয়া মুখ তাত হেতো কইছিলে আৰু আইচি সঞ্জীৱ বৰাও কৈ আছিলে যে জুনমণি সভাপতি ভাবু কি আছে জুনমণি বাইদেউৰ ওপৰত যে কেছটো লৈছে সেইটো কথা কৈ আছিলে জুনমণি বাইদেউক দি পিনে তোৰ বাইদেউৰ মানুহ তাত ধৰাই আছে ইয়াৰ বাইদেউৰ ওপৰতো কেছ লৈছে ইয়াত মুখ নোহোৱাকে মুখ নোকোৱাকে যে মানুহ ধৰি লৈ গৈছিলে কেছ লৈছে ন এতিয়া চাবি বাইদেউৰ কি হয় আৰু তোৰ বাইদেউকো জেলত পঠিয়াম তোকতো এতিয়া পঠিয়াম জুনমণিৰ ভাৰৰ ভিতৰত চাইলম কৈছে দুদিনৰ ভিতৰত চাইলম কৈছে 12 মে প্ৰান্ত 12 মে মানে হুকুৰ বালে আপোনাক অপহৰণ কৰিছে দুদিন মই ধৰি লৈছো হুকুৰ গনি দেউ হুমবাৰে মৃত্যু হৈছে হুমবাৰে মৃত্যু হৈছে 12 মে আপোনাক পুনৰ কৈছো 12 মে জুনমণিৰ ভাৰ চাইলম বুলি কৈছিলে এখেতৰ ভাষ্য অনুসৰি আৰু তাৰ পিছত কি হল দেখিলে তারপর মানে কি যেটা মানে স্বীকার করা নাই এই কথাটা লক্ষিমপুর এসপি স্যার নাকি ফোন করলে এই আইসি তাত যে ইয়াক কিয় উঠাই আনিছে বাইদেউ যেতিয়া ওপৰলৈ ফোন করলে গুৱাহাটীলৈ ফোন করলে তেজপুৰলৈ ফোন করলে ডিআইজি স্যারক ফোন করলে আর লক্ষিমপুর এসপি স্যারক দেবেন বৰা স্যারক ফোন করলে বাইদেউয়ে তেতিয়া দেবেন বৰা স্যারে নেকি না কোনোবা এজনে নাভুছার আইসির ওসর ফোন মারিছে কিয় মোক উঠাইছে বুলি সুধিছে তেতিয়া হেতু ফোন কথা পাতি আছে ইয়াতে তো মোক টর্চার তেতিয়া বন্ধ করেছে তেতিয়া ফোন কথা পাতি আছে কথা পাতি কইছে যে স্যার ও হয় স্যার হয় স্যার বুলি কই আছে তেতিয়া কইছে কিয় উঠাইছে তেনেকুৱা এটা কিবা এটা কথা শুনি আছিল কইছে স্যার ইয়ার উপর নারায়ণপুর থানাত একটা নকল সোণর একটা কেস আছে তেনেকুৱা বুলি এটা কই পিনি মোক মানে সেই ফোনটো লৈ দূরত গুছি গল দূরত গৈ কি কি পাতিলে পাতি আহি পিনি ইয়াতক কৈছে যে আপোনালোকে গুছি যাওক আপোনালোকে গুছি যাওক এইটো কৈ পিনি না বৈছে আৰক্ষী চকীৰ গাড়ীৰ পৰা মোক নারায়ণপুর আরক্ষী চকীর গাড়ি বলেরো আরো এখন রক্ষিয়েছিল আরক্ষীর বাহন তাত উঠাই দি মোক ডাইরেক্ট নারায়ণপুর পঠিয়ে দিয়ে কয় ইয়াক পটাপট নারায়ণপুর লৈ যা নহলে আসু সংগঠনে মানে কি গোটেই আমার থানাটো ঘেরাও করব সবে ইয়াত মানে হেতর লগত যাই পার্টিটো দৌড়াইছিল নারায়ণপুরত মই আমিয়ে দৌড়া পার্টিটো সেই কেসটোত নি পিনি নোটিশ আছে সেই নোটিশ এটা বনাই মোক আপনি পুনৰ রেকর্ডিং যে পুনৰ জানিব রেকর্ডিং কি আছে রেকর্ডিং আছে যি ব্যক্তিজনে পশ্চিমবঙ্গৰ এজন ব্যক্তি যোৱা 21/3/2023 তারিখে নারায়ণপুর থানার অন্তর্গত মানে আহিছিলে মানে মানুহজন ইয়াত নারায়ণপুর থানার অন্তর্গত যোৱা জানুয়ারী মাহত বোলে নারায়ণপুর থানার অন্তর্গত এটা এই চক্রটোয়ে 10 লাখ টাকা নকল হুন এটা দি পিনি নকল হুনের নাও এটা দি 10 লাখ টাকা লুটিছিল আর এই পণ্ডিত মানুহ এজন আছিলে পণ্ডিতজনৰ লগত আৰু এজন আছিলে সেইজন গৈ পিনি ঘৰত যেতিয়া গম পালে নকল হ'ল বুলি তেতিয়া আপুনি পুনৰ ৰাইজে জানিব বিচাৰিছে ৰাইজে এটা কথা আপুনি যিটো বিস্ফোৰণ ঘটালে এই মুহূৰ্তত হয় হয় 12 তারিখে রব 12 তারিখে আপনা কি কইছে জুনমণি রাভাক সাইলম হেতু কথা কইছে দিন গো দুদিনৰ পাছত এই সব কি হল দেখিছ দেখিছ তাৰ মানে তো মুখ কি কইলে লকাবত ৰাখিছিলে আৰু কৈছে
বিভিন্ন ধরনের গোচরত চালান দিব তেতিয়া কিন্তু এটা কথা হল কি মুক আমি যেটু পার্টি নারায়ণপুর থানা ধরাইছিল পুলিশত আমি এই পার্টি ধরাইছিল নকল ব্যবহার করে 10 লাখ টাকা মারিছিল হে পার্টিটো আমি ধরাইছিল পুলিশৰ লগত এজন মানুহ জেলত আছে বাকি আৰু আসামী আছে হেতু গোচরত মানে সত্যন্তমূলকভাৱে হে গোচরত আমি যেজন ব্যক্তি সহায় কৰি আছো আসামী ধৰি দিছো হে ব্যক্তিজন অলৰেডি যোৱা 1 তাৰিখ 3 মাহ 2 4 মাহ 2000 23 তারিখে ডিজিপি মহোদয়ৰ সৈতে যিজন ভুক্তভোগী মানুহ তেখেতে আমাৰ লগত ডিজিপি মহোদয়ৰ সৈতে এখন গোচৰ দিছে যে এই গোচৰত আমি মই জড়িত নহয় বুলি পুলিছে এনে আমাক খাৰাস্তি কৰি আছে আৰু সেই মানুহজনে লিখিত দি থৈ গৈছে আমাক যে এইটো গোচৰত সম্পূৰ্ণৰূপে আমি জড়িত নহয় আমাক পুলিছে এনে হেৰাছমেণ্ট কৰিব পাৰে এটা আৰু এটা আপুনি কওক এইটো গোচৰত আপুনি এটা কথা আৰু এটা কথা উল্লেখ কৰিলে কেদিনাখন ৰাতি আপোনাক তালে লৈ যোৱা হল আজগৰ ঘৰলৈ অপহৰণ কৰি আজগৰ ঘৰলৈ নহয় বৰছলাত লৈ বৰছলাত লৈ গল তাৰ পিছত আপোনাক লকাপলৈ লৈ গল তাৰ পিছত फोन अहार पासत फसाबो मानुजन सहाय मानुजन गुसरते मानुजने लिखित दियार पासत जेलर पठिया डिजिपी महोदय दिया गुसर मैं अपना पढ़ी शुनाय दिछो আর ব্যক্তিজন নিজে আহিছিল আমার লগত ডিজিপি মহোদয়ৰ ওচৰত ফাস্টৰ থেকে ফোন লাগতো না ফাস্টৰ পৰা নক পশ্চিমবংগৰ দিলীপ কুমার মাইতি ডাঙৰিয়া হয় তেখেতে ডিজিপি ব্যক্তিজন পশ্চিমবংগৰ পশ্চিমবংগৰ তেখেতে ৰব ৰব মই দেখুৱাই দি আছো ডিজিপি মহোদয়ক লিখিছে এইটো এফালে দেখাই লিখিছে যে মহোদয় মুখ দুজন ব্যক্তিয়ে মুখ দুজন ব্যক্তি মনসুর আলী আর হাসিনা বেগম দল সংগঠনের লগতে হাসিনা বেগম মনসুর আলী তেওঁলোকে মুখ আরক্ষী মুখ সহায় করে আহিছে আর তেওঁলোকে সহায় করার বাবে আরক্ষী লক্ষিমপুর জেলা আরক্ষী প্রশাসনে তেওঁলোকক মানে কি হেরাসমেন্ট করে আছে গতিকে মহামান্য মহোদয় মুখ সহায় করা ব্যক্তি দুজনক সুরক্ষা দিবলৈ আপনার ওচৰত প্রার্থনা জানালো লগতে প্রবঞ্চকজনের পর টাকাখিনি উলিয়াই দিয়ার মানে প্রার্থনা জানাইছে সেই দুজন ব্যক্তি যেটো গোচরত মুখ ফরওয়ার্ড করলে আপনি লোকাপুরত মই এটা এক্সক্লুসিভ অডিও শুনাবলে বিচাৰিছো কিয়নো অনুষ্ঠানের মাজতে আমার হাতত আহি পড়ছে এটা এক্সক্লুসিভ অডিও জোনমণি রাভার মৃত্যুক লৈ এটা এক্সক্লুসিভ অডিও এটা ভাইরাল হৈ পড়ছে সেই অডিওত প্রত্যক্ষ দর্শীর দরে এটা মহা বিস্ফোরণ ঘটাইছে কি কৈছিল কেয়ার মুহূর্তত মই প্রথমে শুনাম পিছত আমি আকৌ আলোচনা করিম জোনমণি মৰা আগত তাই নগাঁত তিনিবাৰ মান ঘূৰিছে তাই গাড়ীত কোন আছিলে জানো কোন আছিলে বা ৰাৰপিছত থানাত চটপটকৈ জোনমণি মৰাৰ পিছত নাই নাই আগত আগত অ আগত ইয়াৰ আগৰ কথা না সিফালে গৈছে ড্ৰাইভাৰ মাতিছে তাৰপিছত পি এছ অ' নাই তাত নিতুল বৰা বুলি প্ৰত্যক্ষদৰ্শীয়ে মহা বিস্ফোৰণ ঘটাইছিল এই মুহূৰ্তত আমাৰ হাতত নগাঁৱৰ পৰা এটা এক্সক্লুচিভ অডিঅ আহি পৰিছে কওক আপুনি যিটো সন্দেহ কৰি আছিল যে হত্যা কৰা হৈছে তেওঁ সেইটো কওক জোনমণি ৰাভা বাইদেউক হত্যা কৰা হৈছে জোনমণি ৰাভা বাইদেউয়ে মৃত্যুৰ আগদিনা মোক ফোন কৰিছিলে 3টামান বজাৰ দিনত মৃত্যুৰ আগদিনা ফোন কৰি কৈছিলে মোৰ ওপৰত আৰু তাৰ ওপৰত টাৰ্গেট হৈ গৈছে নকল সোণৰ বেপাৰীবিলাকে আমাক মাৰি পেলাব সেইটো জোনমণি ৰাভাই স্পষ্টভাৱে কৈছিলে আৰু লগতে লখিমপুৰৰ আৰক্ষীও হাদাহাস্তি কৰি আছিলে আৰু আৰক্ষীৰ পৰাও জোনমণি ৰাভালৈ বহুত বাবুকি আহি আছিলে আৰু সেইটো মোক কৈ থৈ গৈছে আৰু মোক মানে লখিমপুৰৰ পৰা নগাঁৱলৈ তাৰ ওচৰলৈ গুচি আহিবলৈ কৈছিলে যে মোক মারি পেলাব পারে সেইখিনি কথা কৈ গৈছে মানে প্রাণৰ সংকট আপোনাৰো আছে তেওঁৰো আছে তেওঁ বুজিছিল হয় বুজিছিল আৰু মই মোৰ ঘৰত যেটো 12 তাৰিখে ঘটনা হোৱাৰ কাৰণে এজাহাৰখন ডিচি ছাৰলৈ দিয়াৰ কাৰণে মই আহিব নোৱাৰিছোঁ সেইটো তাৰিখত মই সেইটোৰ কাৰণে মই তাৰ পৰা এটা দিনৰ সময় লৈছিলোঁ আৰু এটা দিনৰ সময় কিন্তু দুদিনৰ যি ভাবুকি দিছিল হয়
আপোনাৰ ভাইটিক দুদিনৰ অপহৰণ কৰি জুনমণি আৰু আপোনাৰ বাবে যি দুদিনৰ সময় দিছিল আপোনালোকে কোৱা অনুসৰি দুদিনৰ পাছতে কিন্তু জুনমণিৰ মৃত্যু হ'ল হয় দুদিনৰ ভিতৰতে হিয়াতে মাৰি পেলাইছে সাইলম বুলি কৈছিলে কওকচোন আকৌ এবাৰ কওক কি কৈছিলে আকৌ কি কৈছিলে আকৌ মোক মানে যেতিয়া অপহৰণ কৰি ৰাখিছিলে তেতিয়া তেখেত লোকেই কৈ আছিলে নকল নকল জালি নোট ব্যৱহাৰী চক্ৰটোৱে কৈ আছিলে লগত আৰক্ষী আছিল লগত আৰক্ষী বিষয়া কোন কোন আছিল আপোনাৰ নাম কওক নাম কিটা সঞ্জীৱ বৰা নাৱৈছে আৰক্ষী চকী আৰক্ষী বিষয়া সঞ্জীৱ বৰা আৰু নারায়ণপুৰৰ আপোনাৰ এছ আই বিষ্ণু দেউৰী সঞ্জীৱ বৰাই কৈ আছিলে কথাটো যে জুনমণি বাইদেউৰ ওপৰত কেছ লৈছে জুনমণি বাইদেউক চাই ল'ব কিবা সেইটো ব্যৱস্থা সিহঁতে কৰি আছে কৈছিলে চাবি তহঁতকো তহঁতকো এতিয়া তোকতো এতিয়া বিভিন্ন কেছত ফচাই জেলত দিমে তাৰপিছত বাইদেউকো দৰি আনি হাছিনা বেগমক তোৰ হাছিনা তোৰ হাছিনা বাইদেউকো দৰি আনি জেলত দিম তেনেকৈ বুলি কৈছে আৰু লগতে এটা কথা ইয়াত আপোনাক ক'ব বিচাৰিছোঁ মই নাৱৈছাৰ আই চি সঞ্জীৱ বৰা সঞ্জীৱ বৰাই যে এতিয়া যে কৈ আছে সময় কমি আহিছে একেবাৰে পইণ্ট টু পইণ্ট এতিয়া যে কৈ আছে যে মোৰ কথা কৈ আছে মোৰ কথা কৈ আছে যে তেখেতৰ হাছিনা বাইদেউক চিনি নাপায় তেনে মোৰ বাইদেউক চিনি নাপায় বুলি কৈছে আৰু কৈছে তেখেতৰ ভাইটিক ভাতৃক মই নারায়ণপুর থানা নকল সোণৰ কেছত মানে মই ধৰি আনি নারায়ণপুৰত সমজাই দিছিলোঁ যদি নকল সোণৰ কেছত মোক সমজাই আনি সমজাই দিছিলে তেতিয়া নারায়ণপুৰে যেতিয়া লকাপত ৰাখি মোক মহামান্য আদালতলৈ ফৰৱাৰ্ড কৰিলে সেই আমি যিজন ব্যক্তিক সহায় কৰিছোঁ আৰু যিজন ব্যক্তি মানে পশ্চিমবংগৰ মানুহজনক সহায় কৰিছোঁ সেই ব্যক্তিৰ গোচৰতে সেই ব্যক্তিৰ গোচৰত যেতিয়া মোক ফৰৱাৰ্ড কৰিলে তেতিয়া মহামান্য দণ্ডাধীশ মহোদয়াই আমাৰ ডকুমেণ্ট কাগজ পাতিবিলাক চালে আৰু সেই ব্যক্তিজনে যে গোচৰবিলাক দিছে সেই গোচৰবিলাক চাই সেইটো গোচৰত মই মোৰ নাম নাইয়ে মই আসামী নহয় আৰু মই অপৰাধী নহয় বুলি মোক লগে লগে তাৰ পৰা মুকলি কৰি দিলে মুকলি কৰি মোক পঠিয়াই দিলে বাইদেউ সেই খত কওক এক মিনিটত কওক একেবাৰে সময় সময় কওক আৰু আপোনাৰ জীৱনৰ বাবে ভাবুকি আহিছে আপোনাৰ জীৱন এতিয়া আপুনি আৰু কি নিৰাপত্তা সময় কওক সময় কওক আৰু কি নিৰাপত্তা বিচাৰিব নি আপোনাৰ জীৱনলৈ যেতিয়া ভাবুকি আহিছে আপুনি কি কব সময় সময় সমস্যা আহিছে বাইদেউ কওক ৰব এইটো মানে বহুত ডাঙৰ এটা কথা ক'বলৈ থাকি গৈছে মোৰ এইটো নেকি বস্তু ক'ত ইটোৰ পাছত সিটো বিস্ফোৰণ ঘটাই আছে হাছিনা আৰু এনে ধৰণৰ ইতিমধ্যে আপোনালোকে এই অনুষ্ঠানত শুনিবলৈ পালে যে কেনে ধৰণৰ ইতিমধ্যে হাছিনা বেগমে কেইবাটাও বিস্ফোৰণ ঘটাইছে বিশেষকৈ এইগৰাকী হাছিনা বেগমেই আছিল মৃত্যু হোৱা এছ আই জুনমণি ৰাভাৰ মূল চোৰ যিগৰাকী জুনমণি ৰাভাই লখিমপুৰৰ কলা সাম্ৰাজ্যৰ বিৰুদ্ধে জঁপিয়াই পৰিছিল সবিশেষ তথ্যৰ বাবে আমি তেওঁলোকৰ সৈতে কথা পাতিলোঁ ধন্যবাদ আমি পুনৰ এক্সক্লুচিভ তথ্যসমূহ পৰৱৰ্তী সময়ত প্ৰতিবেদন আকাৰে জনাই থাকিম।